He is running. He দৌৰি আছে. She is walking. তাই খোজ কাঢ়ি আছে. The boy is jumping. ল'ৰাজনে জাপ মাৰি আছে. The baby is crawling. কেঁচুৱাটোৱে বগাই আছে. The man is reading. মানুহজনে পঢ়ি আছে. The girl is writing. ছোৱালীজনীয়ে লিখি আছে. The girl is studying. ছোৱালীজনীয়ে পঢ়ি আছে. She is singing. তাই গান গাইছে. He is dancing. He নাচি আছে. He is swimming. He সাঁতুৰি আছে. The man is fishing. মানুহজনে মাছ ধৰি আছে. She is thinking. তাই চিন্তা কৰি আছে. The girl is laughing. ছোৱালীজনীয়ে হাঁহি আছে. The girl is crying. ছোৱালীজনীয়ে কান্দি আছে. I am working. মই কাম কৰি আছো. I am cooking. মই ৰান্ধি আছো. We are waiting. আমি অপেক্ষা কৰি আছো. I am smelling. মই গোন্ধ লৈ আছো. I am eating. মই খাই আছো. I am drinking. মই পানী পি খাইছো. I am feeding food. মই আহাৰ খুৱাই দিছো. I am washing hands. মই হাত ধুই আছো. I am listening. মই শুনি আছো. I am speaking. মই কথা পাতি আছো. I am kicking. মই ভৰিৰে গোৰ মাৰিছো. I am fighting. মই কাজিয়া কৰি আছো. I am pushing. মই ঠেলি আছো. I am pulling. মই টানি আছো. I am lifting. মই দাঙি আছো. I am carrying. মই কঢ়িয়াই আছো. I am
throwing. মই দলিয়াই আছোঁ। I am catching. মই ধৰি আছোঁ। I am doing exercise. মই ব্যায়াম কৰি আছোঁ। I am clapping. মই হাত চাপৰি বজাই আছোঁ। I am rubbing my hands. মই হাত দুখন ঘঁহি আছোঁ। I am shaking my head. মই মূৰ জোকাৰি আছোঁ। I am nodding. মই মূৰ দুপিয়াই আছোঁ। I am squeezing. মই চেপি আছোঁ। We are holding hands. আমি হাত ধৰি আছোঁ। I am winking. মই চকু টিপিয়াই আছোঁ। I am whispering. মই মনে মনে কথা পাতি আছোঁ। He is farting. সি পাদি আছে। She is sewing. তাই চিলাই আছে। She is cycling. তাই চাইকেল চলাই আছে। I am driving. মই গাড়ী চলাই আছোঁ। I am sleeping. মই শুই আছোঁ। The bird is flying. চৰাইজনী উৰি আছে। I am riding a horse. মই ঘোঁৰা আৰোহণ কৰি আছোঁ। I am breathing. মই উশাহ লৈ আছোঁ। I am shopping. মই বজাৰ কৰি আছোঁ।